নমস্কাৰ বন্ধুসকল, কি খবৰ? তোমালোকক স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আমাৰ এই চেনেললৈ। বন্ধুসকল, তোমালোকে যদি এনেকে তোমালোকৰ নামটো ইডিট কৰিব বিচৰা বিহু কাৰণে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ চাই থাকিবা। তোমালোকে প্ৰথমতে প্লে ষ্ট'ৰৰ পৰা পিক্সেল লেব এপ্লিকেশ্যনটো ইনষ্টল কৰি ল'বা। মোৰ অলৰেডি ইনষ্টল কৰা আছে, সেই গতিকে মই পিক্সেল লেব এপ্লিকেশ্যনটো অ'পেন কৰিম। পিক্সেল এপ এপ্লিকেশ্যনটো অ'পেন কৰাৰ পাছত এনেকৈ ওলাব। ইয়াৰ পিছত তোমালোকে নিউ টেক্সটো কাটি দিবা। এই ওপৰত প্লাছ চিনটোৰ আইকনৰ তলত এটা ডিলিট অপশ্যন এটা আছে, লেফ্ট চাইড ওপৰত, এইটো কাটি ল'বা। গতিকে কাটি ল'বা। তাৰপাছত এটা কথা মন কৰিবা, ৰাইট চাইডে ওপৰত থ্ৰী ডট আছে, থ্ৰী ডটত ক্লিক কৰি ইয়াৰ কাৰণে বেকগ্ৰাউণ্ডৰ এখন ইমেজ আছে, মই ইয়াত ইয়াৰ ধৰণে তোমালোকে মোক মেছেজ কৰিবা, মই তেতিয়া বেকগ্ৰাউণ্ড ইমেজখন তোমালোকক দি দিম। মোৰ ইমেজখন অলৰেডি ছেভ আছে মোবাইলতে, সেই গতিকে মই মোৰ ইমেজখন য'ত আছে তাৰ পৰা মই ছিলেক্ট কৰি ল'ম। তোমালোকে ছিলেক্ট কৰি ল'বা ক'ত ৰাখা। বন্ধুসকল, এয়া মোৰ ইমেজখন বিচাৰি পাইছোঁ, ইমেজখন মই ছিলেক্ট কৰি লৈছোঁ। ইমেজখন ছিলেক্ট কৰাৰ পিছত মই অলপ ভাবিছোঁ অলপ কৰ্ভ কৰি লওঁ, ইয়াতে কৰ্ভ কৰিব পাৰিবা, তলে অলপ কৰ্ভ কৰি ল'লোঁ মই, বা কৰ্ভ নকৰিলোঁ একো নাই, মই কৰ্ভ কৰি লৈছোঁ। তাৰপিছত ৰাইট চাইডে তলত দেখিছে এটা ৰাইট চিন, তাত ক্লিক কৰি ল'বা। ক্লিক কৰিলে ইমেজখন এনেকৈ আহি যাব। এতিয়া তোমালোকে নাম লিখিব লাগিব, ইয়াত নামটো লিখিবা, মই মোৰ নিজৰ নামটো লিখিছোঁ। তোমালোকে লেফ্ট চাইডৰ ওপৰত থকা প্লাছ আইকনটোত ক্লিক কৰি টেক্সটত চুই দিবা, আৰু টেক্সটো মাজলৈ আনি ল'বা অলপ হাতেৰে। নিউ টেক্সটো তোমালোকে পুৰণ চিন্তালৰ সহায়ত কাটি ল'বা, কাটি তোমালোকৰ নামটো লিখি ল'বা। এই মই লিখি পেলাই তোমালোকে ওপৰত দেখিছা অ'কে বুলি, অ'কেত ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে নামটো এনেকৈ আহি যাব। তোমালোকে এই ইয়াত ধৰি পেলাই গুটিটোত তোমালোকে ডাঙৰ কৰি ল'বা অকণমান। তোমালোকে নামটোৰ ষ্টাইলখিনি সলনি কৰিব পাৰিবা, তোমালোকক তাৰ কাৰণে ফন্ট কিছুমান ডাউনলোড কৰিব লাগিব। তোমালোকক মই নেক্সট ভিডিঅ'ত ফণ্টবোৰ কেনেকৈ ডাউনলোড কৰে, কি কেনেকৈ আখৰ ষ্টাইলবোৰ সলায় মই শিকাই দিম। মোৰ অলৰেডি ফণ্ট ছিলেক্ট ডাউনলোড কৰা আছে, সেই গতিকে এতিয়া চোৱা, তলত এ বুলি এটা এলফাবেট ওলাই আছে, এটোত ক্লিক কৰি তোমালোকে চাৰিওফালে ঠেলিবা। ঠেলাৰ পিছত তোমালোকে দেখিবা এ বি ফণ্ট, ইয়াত ক্লিক কৰিবা, ইয়াত দেখিবা বহুতো ফণ্ট আহি যাব। সেই ফণ্টখিনি আছামিছত কোনো প্ৰভাৱ নাপায়, মানে আখৰ চেঞ্জ নহয়, ইংলিছ ফণ্টখিনি আছামিছত কৰিলে চেঞ্জ নহয়। সেই গতিকে কিছুমান এক্সট্ৰাকৈ ফণ্ট ডাউনলোড কৰিব লগা হয়, মই ডাউনলোড কৰা আছে অলৰেডি, সেই গতিকে দেখাইছোঁ মই যোনটো কোনটো ফণ্ট ভাল লাগে মই দিম। দেখিছা মই এইটো ফণ্টকে দিছোঁ, দি পেলাই অ'কেত ক্লিক কৰি দিবা। অ'কেত ক্লিক কৰাৰ লগে লগে দেখিছা ফণ্টটো ধুনীয়াকৈ আহি গৈছে। যদিহে জেগা ফণ্টটো ভালকৈ নাহে বা কোনোবা এটা আখৰৰ মাজতে কাট খাই থাকে, সম্পূৰ্ণকৈ নোলায়, তেতিয়াহ'লে এটা কাম কৰিবা, তোমালোকে অলপ চাইডলৈ নিবা, নি পেলাই পেডিং পি এ ডি ডি আই এন জি বুলি এটা যোনটো আছে, আইটো বেকা ইটালী হেৰিয়াত আছে, বেকা হৈ আছে, তাত ক্লিক কৰি তোমালোকে অলপমান এইকেইটা বস্তু মিলাই দিলে নামটো এক ভালদৰে এড্ৰেছ হৈ যাব। তাৰপিছত ৰেচিডাল ক্লিক কৰি এনেকৈ আহি যাব। এতিয়া তোমালোকে এই বস্তুটো মাজতে ৰখাই পেলাই ইয়াক লক কৰি দিবা অলপ দেৰি কাৰণে, যাতে আৰু বেলেগখিনিও লিখি লওঁ। তাৰপিছত ইয়াত নামটো চুই তোমালোকে দেখিছা ৰাইট চাইডে ওপৰত থ্ৰী ডটৰ তলত এটা অপশ্যন আছে, সেই তলৰ অপশ্যনত ক্লিক কৰি জোনাকটোৰ ওচৰত এটা লক আছে, সেই লকটোত ক্লিক কৰি দিবা। তেতিয়া জোনাকটো জ্বলে জ্বলে গৈ নাথাকে, ৰোটেট হৈ নাথাকে। এতিয়া আমাৰ লিখিম বেলেগ কিবা এটা, ইয়াত লিখিম অলপমান, লিখিছোঁ সম্পূৰ্ণকৈ লিখা নাই, এইখিনিতে এডজাষ্ট কৰাই লৈছোঁ। তাৰপিছত তেনেকৈয়ে আখৰৰ ফণ্টটো তেনেকৈয়ে চেঞ্জ কৰিব লাগিব, মই উচনি যেনেকৈ দেখাইছিলোঁ তেনেকৈ স্ক্ৰল ডাউন কৰি নামটো টাচ কৰি এ বি ফণ্টত গৈ তোমালোকে মাই ফণ্টত গৈ মোৰ ফণ্টখিনি আছে জানো অলৰেডি, সেইকাৰণে এনেকৈ চেঞ্জ কৰিব পাৰিবা। মই চেঞ্জ কৰি লৈছোঁ অ'কে কৰি। তাৰপিছত তোমালোকে আকৌ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোটো আকৌ লিখিম, মোৰ ধৰা আকৌ তেনেকৈ প্লাছত চুই
টেক্সটত ক্লিক কৰি নিউ টেক্সটত বাকীখন লিখিবা। এইদৰে লিখি পেলাই আকৌ অ'কে কৰি লবা। এনেকৈ লিখি পেলাই আগৰ দেখাৰ দৰে ইয়াতো ফণ্টটো তোমালোকে ছিলেক্ট কৰি ল'বা। স্ক্ৰল ডাউন কৰি এ বি ফণ্টত ক্লিক কৰি ফণ্টটো ছিলেক্ট কৰি ল'বা। ছিলেক্ট কৰি সঠিক জেগাত তোমালোকে বহাই দিবা। বহাই এইকেইটাকো তেনেকৈ এতিয়া তোমালোকে ধৰিছা কালাৰ চেঞ্জ কৰিম। সকলোকে ৰঙালী বিহু এতিয়া কালাৰ চেঞ্জ কৰিম। তেনেকৈ দেখিবা তোমালোকে এনেকৈ চাইডলৈ অনান্য কৰিলে দেখিবা এটা কালাৰ বুলি অপশ্যন, কালাৰ এইটো কালাৰ বুলি অপশ্যন এটা দেখিছা। এইটো কালাৰ অপশ্যনত ক্লিক কৰি তোমালোকে বিভিন্ন ধৰণৰ ৰং পাই যাবা, চেঞ্জ কৰিব পাৰিবা। মই হোৱাইটে ৰাখিছোঁ বাৰু। তাৰপিছত তোমালোকে ভাবিছা যদি অকণমান জিলিকনি লগাই দিওঁ, বেক মানে আখৰৰ ছাইডত অকণমান ৰং লগাই দিওঁ, সেইটো তোমালোকে কালাৰটো নুচুৱেই, অলপ চাইডলাইন দেখিবা, ষ্ট্ৰক এছ টি আৰ কে ষ্ট্ৰকত ক্লিক কৰিবা। ক্লিক কৰি এইটো এনেবল কৰি দিবা। কৰি দি তেতিয়া ঢেৰ কালাৰ পাই যাবা। কালাৰ এটা যিকোনো এটা কালাৰ চইচ কৰিলোঁ, মই এই কালাৰটোকে চইচ কৰিছোঁ। তাৰপিছত আকৌ শুভেচ্ছা জনালোঁটোতো তেনেকৈ টাচ কৰি পেলাই একেধৰণে কৰি দিবা। মই কৰি দিছোঁ, কৰি পেলাই মই ৰাইটিনডালত ক্লিক কৰি দিলোঁ। এতিয়া হৈ গৈছে সম্পূৰ্ণ। এতিয়া কথা হ'ল এতিয়া জোনাকটো এতিয়া আমি টাচ নহয়, দেখিছানে? টাচ নোহোৱাৰ কাৰণে থিৰটো তলত গৈ পেলাই জোনাকৰ যোনটো লক লাগি আছিলে লকটো উঠাই দিম। লকটো চুই দিলে আকৌ লকটো নাইকিয়া হৈ যাব। বাকী যে লিখিছিলোঁ আমি সকলোকে ৰঙালী বিহু শুভেচ্ছা জনালোঁ, এই দুটা এতিয়া আমি ৰটিত কৰিবলগীয়া নাই আৰু, এইকেইটা হৈ গৈছে। সেই গতিকে লক লগাই দিম এতিয়া। তাৰপিছত তোমালোকে জোনাকটো চোৱা, চুই পেলাই তোমালোক জোনাকটো যেতিয়া কালাৰ কৰিবা, গামোচা কালাৰটো কৰিবা, তেতিয়া তোমালোকে নামটোত এবাৰ টাচ কৰি এনেকৈ ৰটিত কৰিবা। দেখিছা এটা অপশ্যন টেক্সটোৰ, এইটো চুই দিবা, চুই নিউ নহয় এই ছাইডত দেখিছা তোমালোকে এটা গেলাৰী অপশ্যন নিচিনা আছে, এইটো টাচ কৰি দিবা। টাচ কৰিলে এনেকৈ তোমালোকৰ ফাইল মেনেজাৰ হওক বা গেলাৰীলৈ ৰিডাইৰেক্ট কৰিব। ৰিডাইৰেক্ট কৰাৰ পিছত তোমালোকে যিখন গামোচা ফটো ইনষ্টল কৰি থৈছা, য'ত থৈছা, তাৰপৰা তোমালোকে ছিলেক্ট কৰি ল'বা। এয়া মই ইয়াত ছিলেক্ট কৰা আছিলে, এয়া সেইখন মই লৈ ল'ম গামোচা ফটোখন। গামোচাখন লৈ পেলাই তোমালোকে এতিয়া ৰাইট হেণ্ডেলত ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে তোমালোকে দেখিলাই নামটো ষ্টাইলিছ হৈ গ'ল। যদিহে তোমালোকে ভাবিছা অলপ ৰংটো ইফাল সিফাল কৰিম, তেনেহ'লে আকৌ যিদৰে তোমালোকে য'ত গামোচাখন ফটো লৈছিলা য'ৰ পৰা এই টেক্সটোৰ পৰা, তাতে ক্লিক কৰি তলত দেখিছে তোমালোকে ৰটেট কৰিব পাৰিবনে, মাইনাছ 90 কিমান পাৰ্চেণ্ট চলাব পাৰিব তোমালোকে। ইয়াত মই সানি ৰাখিছোঁ, তেনেকৈ চেঞ্জ কৰিব পাৰিব। মই ইয়াতকৈ চেঞ্জ কৰিব নিবিচাৰোঁ, সেই গতিকে আকৌ ৰাইটিনডালতে ক্লিক কৰি দিলোঁ, দেখিছা? ইয়াত আৰু যদি তোমালোকে যদি ইফেক্ট কিবা লগাব বিচাৰা, যেনেকৈ ধৰা তোমালোকে ওচৰত ঢুলীয়া এটা, ধৰা ঢোল এটা বিহুৰ কাৰণে লগাব পাৰা, বা পখিলা এজনী লগাব বিচাৰা লগাব পাৰিবা, কপৌফুল এবাৰ লগাব বিচাৰা তেনে লগাব পাৰিবা। কেনেকৈ লগাব পাৰিবা সেইটো মই দেখাই দিছোঁ। তোমালোকে দেখিছা লেফ্ট ছাইডৰ ওপৰত ৰাইট চিনডাল আছে, ৰাইট চিন নহয় চৰি প্লাছ চিনডাল আছে, তাত টাচ কৰিবা। তাত ফ্ৰম গেলেৰী আছে, তাত ক্লিক কৰিবা। ক্লিক কৰি তোমালোকে য'ত বা কপৌফুলফা হওক বেলেগ কিবাকিবি ডাউনলোড কৰি থৈছা সেইবোৰ লগাব বিচাৰিছা, তেনেকৈ তাৰপৰা তুমি চইচ কৰি ল'বা কোনটো বস্তু লগাব বিচাৰা। মই দেখাই আছোঁ কি লগাব বিচাৰোঁ বন্ধুসকল। এতিয়া মই লগাব বিচাৰোঁ এপাহ তোমাৰ কপৌফুল। কপৌফুলফালত মই ক্লিক কৰিলোঁ, ক্লিক কৰি অ'কেত কৰিলোঁ। তোমালোকে এটা কথা মন কৰিবা, যিকোনো হওক পি এন জি ফৰ্মেটত ফটোবোৰ ডাউনলোড কৰিবা। মই তাৰ এটা ভাল এপছো আছে, মই সেইটো বিষয়ে তোমালোকক নেক্সট ভিডিঅ'ত ভালকৈ জনাই দিম কি এপছত কৰিছোঁ, মানে পি এন জি ফৰ্মেটত। দেখিছা তোমালোকে এইটো পি এন জি ফৰ্মেটত আছে, কিন্তু বেকগ্ৰাউণ্ডটো ব্লেক হৈ আছে, ব্লেক কাৰণে মোৰ কোনো অসুবিধা নাই। সেই বেকগ্ৰাউণ্ডটো মানে ৰিমুভ কৰি ল'ব লাগিব বেলেগ এপছত তোমালোকে যিদৰে পাৰা। মোৰ ইয়াত ৰিমুভ কৰিবলৈও এটা উপায় আছে বাৰু, ইয়াতো সকলো কালাৰ নহয়। যদিহে তোমালোকে ফটো কপিৰ লগত যদি বেকগ্ৰাউণ্ড কালাৰটো ছেম হয় তেন্তে তোমাৰ বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ ইয়াত নাযায়, যদিহে বেলেগ হয় তেতিয়া বেকগ্ৰাউণ্ড ইয়াত ৰিমুভ হৈ যাব। তোমালোকে ফটো কপিত ক্লিক কৰি ইয়াত যিকেইখন ফটো কপি ৰটেট হৈ আছে ক্লিক কৰি তোমালোকে এইটো নহয় এই এলফাবেটটো ছাইডত তোমালোকে দেখিছা এইটো ইয়াত ইয়াত চুবা, চুই পেলাই
চাইলে আনি থাকিবা। তাৰপিছত ইয়াত তুমি দেখিছা এই অপশ্যনত ক্লিক কৰিবা, ই আৰ এ এছ চি কালাৰ এনেকৈ আছে, ইয়াত ক্লিক কৰিবা। ক্লিক কৰি ইনেবলটো অন কৰি দিবা। অন কৰি দিয়ে মোৰ নাই হোৱা, কিন্তু ইয়াত মাজত ওৱান বুলি দেখিছানে, ইয়াত ইয়াত হোৱাইট হৈ আছে, ইয়াত মই ব্লেক কৰি দিম। এতিয়া মোৰ ইয়াত ব্লেক কালাৰটো যাব লাগে, মই কালাৰটো ব্লেক কৰি লৈছোঁ। ব্লেক কৰি মই অ'কে কৰি দিলোঁ। ইয়াত চোৱা কালাৰটো নিজে নিজে নাইকিয়া হৈ গ'ল, অলপ এডজাষ্ট কৰি ল'ম। ইয়াত ইয়াত এডজাষ্টাৰ আছে, কিমান কালাৰ চেঞ্জ কৰিবা নকৰা, মই বেছি নকৰোঁ, এডজাষ্ট হৈ গৈছে মোৰ। ইয়াত ফুলপাতে সৰু কৰি লৈছোঁ, এনেকৈ সৰু কৰি নি মই এটা চুকত লগাই দিম। চুকত লগাই দিলোঁ, দেখিবলৈ দেখিছানে কিমান ধুনীয়া লাগিছে। এতিয়া আৰু তোমালোকে যদি ভাবিছা ঢোল এটা লগাম, ঢোল পেঁপা লগাম, তেনেহ'লে কোনো কথা নাই, লগাব পাৰিবা। তেনেকৈ আকৌ প্লাছ চিনটোত চুই পেলাই ফ্ৰম গেলাৰীত চুব লাগিব, চুই পেলাই ক'ত তোমালোকৰ ডাউনলোড কৰি থৈছা বস্তুখিনি তেনেকৈ ল'ব লাগিব। এতিয়া মই যিকোনো তোমালোকে লগাব পাৰিবা, পি এন জি ফৰ্মেটত কিন্তু তোমালোকৰ পিকচাৰবোৰ ডাউনলোড কৰি দিব লাগিব, তেতিয়া সুবিধা হ'ব তোমালোকৰ, কষ্ট নহ'ব। মই ভাবিছোঁ এইখিনিতে এটা তোমাৰ হেৰি লগাওঁ, এটা চৰাই লগাই দিওঁ। চ' বিহু বতৰ, চৰাই এটাতো লাগি দিব, সেই গতিকে মই কিবা পাৰ চৰাই নে কি চৰাই নাজানো, চৰাই এজনীক লগাওঁ। এইটো মোৰ পি এন জি ফৰ্মেটত আছে অলৰেডি, এয়া মই সৰু কৰি দিছোঁ। দেখিছা নহয় নামটোৰ ওপৰত চৰাইজনী আহি গৈছে। এতিয়া নামটোৰ বেকলৈ যদি মই চৰাইজনী নিব বিচাৰোঁ, তেনেহ'লে ফটোকপিত ক্লিক কৰি বা নকৰিলেও তোমালোকে থিয়েটাৰ তলত এটা অপশ্যন আছে, তাত ক্লিক কৰিবা। দেখিছা ওপৰত তোমালোকৰ চৰাইজনী ওলাই আছে, তলত মাজত তলত কপৌফুল বা, তাৰপিছত শুভেচ্ছা জনালোঁ সকলোকে আৰু জোনাক। এতিয়া তোমালোকে জোনাকৰ তলত নিব বিচাৰিছা তোমাৰ চৰাইজনী, সেই গতিকে তোমালোকৰ চৰাইজনীৰ ৰাইট লেফ্ট ছাইডত দেখিছা নহয় কেইটামান ফুট ওলাই আছে, ফুট ফুট হৈ আছে এটা হেৰিয়ত, তোমালোকে ফুটিয়াত ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে দেখিবলৈ এনেকুৱা হৈ যাব, তোমালোকে তললৈ স্ক্ৰল কৰি লৈ গুচি আহিবা একেবাৰে নামৰ শেষলৈ। দেখিছা লৈ আহিলোঁ, এতিয়া তললৈ চোৱা, ইয়াত চোৱা চৰাইজনী গুচি গ'ল বেকলৈ, নামটো গুচি ৰটেট হৈ গৈছে। সেই গতিকে মই নামটো এজেগাত ৰখাবলৈ হ'লে তোমালোকক নামটোত টাচ কৰি নিজৰ নামটোত লক লগাই দিবা, বা য'ত বস্তু লক লগাব বিচাৰোঁ মই এতিয়া লক লগাই দিওঁ। এতিয়া কাম হৈ গৈছে, চৰাইজনী কামটো নাই হোৱা, লক লগাই দিলে নামকেইটা গুচি নিদিয়া। চৰাইজনী অলপ সৰু কৰি ল'ম মই, এতিয়া সৰু কৰি সঠিক জেগাত লাহেকৈ লগাই দিছোঁ চৰাইজনী। দেখিছা, দেখিবলৈ ধুনীয়া লাগিছেনে বাৰু, এনেকৈ। তাৰপিছত মই ভাবিছোঁ ইয়াত এজনী পাৰিলে পখিলা লগাই দিলে কেনে, বা ঢুলীয়া এটা লগাই দিলে কেনে হ'ব, সেই তেনেকৈ ঢুলীয়া লগাই দিব পাৰিবা। তোমালোকে প্লাছ এন আইকনত চইচ কৰি তোমালোকে ক'ত ডাউনলোড কৰি থৈছা তাৰ পৰা সকলোখিনি ল'ব পাৰিবা। মই ইয়াত ডাউনলোড কৰা আছে, সেই গতিকে মই লৈ ল'ম। দেখিবলৈ ধুনীয়া হোৱাকৈ পখিলাজনী লগাই লওঁ। দেখিছা পখিলাজনী আহি গ'ল, পখিলাজনী মই লগাইছোঁ। পখিলাজনী মই সৰু কৰি ল'ম, সৰু কৰি মই কপৌফুল ফাল লগাই দিছোঁ। চোৱা দেখিবলৈ আগতকৈ যেনেধৰণৰ ধুনীয়া লাগিছে ইত্যাদি। তেনেকৈ বিহুৰ যদি তোমালোকে ঢোল নাচনি পেঁপা লগাব বিচৰা কিবাকিবি লগাব পাৰিবা সকলোখিনি, ঠিক সেইদৰে প্লাছ চিন আইকনটোত ক্লিক কৰি যেনেকৈ তোমালোকে ক'ত বস্তু ডাউনলোড কৰি থৈছা গেলাৰীৰ পৰা এনেকৈ লৈ ল'বা, লৈ পেলাই লগাই দিবা, কোনো প্ৰব্লেম নহয়। আৰু তোমালোকে যদি পি এন জি ফৰ্মেটত যদি ডাউনলোড কৰিব নোৱাৰা তেনেহ'লে মোক কণ্টেক্ট কৰিবা, মই তোমালোকে শিকাই দিম ভালদৰে ভিডিঅ' বনাই এক্সট্ৰাকৈ। তোমালোকে দেখিলা এয়া মই এইখন, এতিয়া এইখন মোৰ নাই যে নাইকিয়া নহয়, এইখন মতে কাটিব লাগিব, এইবোৰ ছাইডবোৰ মোহাৰিব লাগিব। সেই গতিকে তোমালোকৰ ইয়াৰ ৰবাৰৰ অপশ্যনটো পাই যাবা, ষ্ট্ৰকৰ ছাইডত ৰবাৰডালত ক্লিক কৰি তোমালোকে এই বেকগ্ৰাউণ্ডটো চব কাটিব লাগিব লাহে লাহে। মই ধৰা কাটিম, ইয়াৰ বস্তুটো অকণ ডাঙৰ সৰু কৰি ল'ব পাৰিবা, আৰু জুম কৰি ল'ব পাৰিবা, জুম কৰি ল'লে সুবিধা হ'ব। ইয়াত ইয়াত প্লাছ আই চাৰ্জ পাৰ প্লাছটোত ক্লিক কৰি যোৱা হাতেৰে জুম কৰি ল'বা, তাৰপিছত আকৌ তাত এবাৰ ক্লিক কৰি মোহাৰি ল'ব পাৰিবা ভালকৈ।
ইয়া দেখিছা ছোট আকৌ মই সৰু কৰিব নহ'লে ইয়াতে তাতে ক্লিক কৰি আকৌ হাতেৰে জুম আউট কৰি পেলাই আকৌ প্লাছ চিহ্নটো চুই দিলে জুম আউট হৈ যাব। মই তেনেকৈ ক্ৰপ কৰি লৈছোঁ। সকল মই এনেকেই জাষ্ট তোমালোকক দেখাবৰ কাৰণে জাষ্ট ৰবৰে মোহাৰি ল'লোঁ ছাইডবোৰ যিকণ মোক প্ৰয়োজন হয় সেইকণ ৰাখি। ভালদৰে মই কৰা নাই, জাষ্ট তোমালোকক দেখাইছোঁ আৰু। এনেকৈ কৰা হোৱাৰ পিছত মোহাৰাৰ পিছত দেখিছা ৰাইট চিনডালত ক্লিক কৰি দিবা, এনেকৈ আহি যাব। তোমালোকে ভালকৈ মোহাৰি ল'বা কাৰণ মই তোমালোকক দেখাবলৈ লৈছোঁ ক'ত এনেকৈ এডজাষ্ট কৰা, তোমালোকে কোনখিনি জেগাত ভাল পোৱা সেইদৰে লগাই ল'বা, বা ওপৰত ধৰি লগালৈ লগাব পাৰা বা তলত ধৰি লগাই লগাব পাৰা। তলত লগাবলৈ হ'লে মই আখৰকেইটা বেক চাইডে লগাব লাগিব। লগাবলৈ হ'লে মই এটা কাম কৰিম, এনেকৈ ৰাখি ল'লোঁ। ৰাখি পেলাই থ্ৰী ডটৰ তলত দেখিছা থ্ৰী ডট ৰাইট চাইডে থ্ৰী ডটৰ তলত এটা অপশ্যন আছে, তাত ক্লিক কৰিবা। ক্লিক কৰি মই বুজোৱাৰ দৰে আগতে ঢোলটো ছাইডত কেইটামান ফুট আছে, সেই ফুটকেইটাত ধৰি পেলাই এনেকৈ হৈ যাব, একেবাৰে তললৈ লৈ আহিব তোমালোকে, বা কোনটো বেকত তোমালোকে লগাব বিচৰা। মই ধৰা সকলোকে ৰঙালী বিহু শুভেচ্ছা জনালোঁ, তাত তলত লগাব বিচাৰোঁ, বা সেইখিনিলৈকে লৈ আহিলা তাত তললৈকে। তাৰপিছত আৰু ক্লিক কৰি দিলা, দেখিছা আহি গৈছে তললৈ, চোৱা কেনেকৈ ধৰণে আহি গৈছে তললৈ। সেই গতিকে বা তোমালোকে বেলেগ জেগাত এডজাষ্ট কৰোঁ বুলি ভাবিলে লগাব পাৰা, মই ধৰ সেইখিনি লগাই দিলোঁ। এনেকৈ তোমালোকে এখন বনাব পাৰিবা। তাৰপিছত ইয়াত বিভিন্ন ধৰণৰ নাম চাম এড কৰাৰ পৰা ধৰি সকলোখিনি কাম ইয়াত ভাল ধৰণে বনাব পাৰিব পিক্সেলৰ সহায়ত। এনেকৈ হৈ গ'ল। ইয়াতকৈ তোমালোকে যদি ভালকৈ কৰিব বিচাৰে কৰিব পাৰিবা। আৰু তোমালোকে এটা এটা কথা মন কৰিছা নে, তলত যোনাকৈ তলৰ সৈতে গ্লাছ হয় যেনেকৈ মিৰৰত তললৈ যেনেকৈ জিলিকি থাকে, তেনেকৈ যদি কৰিব বিচাৰে তোমালোকে, মই যোনাকটো বাৰু উঠাই লৈছোঁ নামটো, লগ উঠাই লৈ পেলাই নামটোত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকে ছাইডলৈ ঠেলিবা, এইটোত চুবা, এইটোত চুই পেলাই ছাইডলৈ ঠেলি পেলাই তোমালোকে দেখিছা একেবাৰে লাষ্টত টি বুলি এটা অপশ্যন ওলাই আছে, সেই টিটোত ক্লিক কৰি দিবা। ক্লিক কৰি এইটো ইনেবল কৰি দিবা, এতিয়া দেখিছানে তলত কেনেকৈ মিৰৰ নিচিনা ওলাই গৈছে, এইটো কিমান সেই ডিষ্টেঞ্চত দিব বিচাৰি মিলাই পেলাই তোমালোকে তোমালোকৰ মতে এডজাষ্ট কৰি যাবা। এনেকৈ তোমালোকৰ নামটো ধুনীয়া কৰিব পাৰিবা। আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু যদি ইয়াৰ বিষয়ে যদি ভালকৈ কিবা জানিব লগা আছে তেনেহ'লে মোক কমেণ্ট কৰিবা, মই ভালধৰণে বুজাই দিম নেক্সট ভিডিঅ'ত। ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব সকলোখিনি, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।